আৰু যোৰহাটৰ মানুহে ভাবে যে কোনোবাই হয়তো কৈছোঁ, মই কৈছোঁ যে এটা কথা, মন্ত্ৰীটো মই আগতেও আছিলোঁ, মন্ত্ৰী নথকা নহয়, কিন্তু গোটেই কথাটো হৈছে মুখ্যমন্ত্ৰীক আমি সম্পূৰ্ণ ফ্ৰীডম দিব লাগে, কাৰণ তেওঁ মুৰব্বী হিচাপে কাম কৰে আৰু তেওঁ যেনেকৈ বিচাৰে তেনেকৈ কাম কৰোঁ, আৰু আমি হওক সকলোৱে আমি সহযোগ কৰাটো উচিত। সুকীয়া নাই, কাৰণ মুখ্যমন্ত্ৰীয়ে কৈছিলে এটা সম্প্ৰসাৰণ খুব মানে কম সংখ্যক মানুহলৈ কৰা হ'ব, আৰু আমাৰ বেছি পোষ্টো খালী নাছিল, আমাৰ বোধকৰ 4টা না 5টা মিনিষ্ট্ৰীৰ পোষ্ট খালী আছে, আৰু তেখেতে গোটেইখিনি কথা কনচিডাৰ কৰি ইয়ং জেনেৰেশ্যনৰ পৰা তেওঁলোকে দুজন মন্ত্ৰীসভা ইনক্লুড কৰিছে, মই ৱেলকাম কৰিছোঁ। আৰু বাকীখিনিতো এইটো গোটেই মুখ্যমন্ত্ৰীৰ প্ৰেৰগতি সদায় এইটো বস্তু, আৰু আমি সকলো সমান, মন্ত্ৰী এটা তেওঁৰ এক্সট্ৰা দায়িত্ব, কিন্তু বিধানসভাৰ 126জন সদস্যৰ দায়িত্ব আছে অসমখন ভাল কৰা, আৰু তাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে এটা নেতৃত্ব দিয়ে, আৰু সেই নেতৃত্বৰে তেওঁ শাসক দলৰ যিসকল বিধায়ক থাকে তাৰ মাজৰ পৰা এটা টীম বাছি লয়, আৰু এই টীমটোত তেওঁ এই মুহূৰ্তত আৰু দুজন হ'লে বুলি ভাবিছে, গতিকে সেই দুজনক লৈছে। আৰু মই এটাই ভাল পাওঁ যে ইয়ং জেনেৰেশ্যনে যদি আগবাঢ়িব পাৰে আমাৰ অসমৰ ভৱিষ্যত সদায় উজ্জ্বল, আৰু সেইকাৰণে মই দুজন নতুন মন্ত্ৰীকে মই তেওঁলোকক অভিনন্দন জনাইছোঁ, আৰু আশা ৰাখিছোঁ অসমৰ স্বাৰ্থত মুখ্যমন্ত্ৰীয়ে যি দৃঢ় নেতৃত্ব দিছে সেই নেতৃত্বত লগত তেওঁলোকে একেলগে অৰিহণা দিয়াৰ ক্ষেত্ৰত কাম কৰিব। মই এইটো মই একচুৱেলি মই এটা কথা সদায় কৈ আছোঁ, মই বিধানসভাটো কৰাৰ কাৰণে এটা ইচ্ছা কৰিছোঁ, কিন্তু এতিয়ালৈকে কোৱা নাই, স্পীকাৰ হিচাপে কোৱা নাছিলোঁ, আৰু এতিয়া স্পীকাৰ হোৱাৰ পাছত এতিয়া মানে নতুন সদস্যসকলে কথা ক'বলৈ দিয়াই ভাল, আমি পুৰণাখিনিয়ে বৰ বিশেষ আৱশ্যক নহ'লে নকওঁ, কিন্তু মই মোৰ কথাটো এনেকুৱা যে প্ৰত্যেকে এটা সময়লৈকে কাম কৰিব লাগে, বিধায়কসকলেও বা আমাৰ ৰাজনীতিবিদসকলেও এটা সময়লৈকে কাম কৰা ভাল, নতুনক সদায় সুবিধা দিব লাগে, মই তেনেকুৱা কথা ভবাই নাই, মই কৈছোঁ যে নতুনক সদায় সুবিধা দিব লাগে, কাৰণ এতিয়া জেনেৰেশ্যনটো নিউ জেনেৰেশ্যনৰ যুগ দেই, এইটো বৰ্তমান যিটো কম্পিউটাৰ বা আজিকালি যিটো যুগ চলিছে তাত নতুনখিনি বহুতখিনি আমাতকৈ ওপৰলৈ গৈছে, কিন্তু গোটেই কথা পুৰণাখিনিৰ এটা অভিজ্ঞতা থাকে সেইটো সত্য, আৰু সেই অভিজ্ঞতাখিনিক আৱশ্যক অনুসাৰে তেওঁ মানে চৰকাৰখনে ব্যৱহাৰ কৰিব লাগে, আৰু সেই ক্ষেত্ৰত নিশ্চয় মই দুই এটা দেখিছোঁ কাম কৰিছে, আজি ধৰি লওক দুই মানে সদনৰ বিশিষ্ট সদস্যসকলক লৈ দুই এটা কমিটি কৰিছে, সত্ৰৰ বেদখল কৰা মাটি সম্পৰ্কতে হওক বা অন্য ধৰণৰ যি কৃষি পাৰ্মাৰ হওক সেইবিলাক ক্ষেত্ৰত কৰিছে, আৰু মন্ত্ৰীসভাৰ সদস্য হ'বলৈ সকলোৰে এটা হাবিয়াস উৎকৰ থাকে, সেইটো কাৰণে কেতিয়াবা বহুত ছিনিয়ৰ মানুহেও কেতিয়াবা ভাবে যে মন্ত্ৰী হ'লে বেয়া নাছিল, কিন্তু মন্ত্ৰী মানে অতিৰিক্ত দায়িত্ব, মন্ত্ৰী অতিৰিক্ত সমষ্টিৰ বাহিৰৰ গোটেই অসমৰ দায়িত্ব, সেইকাৰণে যিসকলে এই দায়িত্বটো পাৰিব তেনেকুৱা মানুহ মন্ত্ৰী হোৱা ভাল, তাত জ্যেষ্ঠ বা নাই, কথাটো এনেকুৱা যে চাওক মইতো আজি 30 বছৰ আগতে বিধায়ক হ'লোঁ, গতিকে মই এইবিলাক ক্ষেত্ৰত মোৰ বিশেষ তেনেকুৱা মই একো